মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ষষ্ঠ শ্ৰেণীৰ সংখ্যাৰ সৈতে খেলাৰ অন্য দুটা বিষয় শিকোঁ আহা। প্ৰথমটো হৈছে গৰিষ্ঠ সাধাৰণ উৎপাদক বা চমুকৈ গসাও, আৰু দ্বিতীয়তে আমি শিকিম মৌলিক আৰু যৌগিক সংখ্যা কাক বোলে। ছাত্ৰ-ছাত্ৰীসকল, আমি চাই লওঁ উৎপাদক মানে কি। উৎপাদক মানে এটা সংখ্যা কি কি পূৰণ কৰিলে আমি পাওঁ। তিনিৰ উৎপাদক এক, তিনি গুণ তিনি হয়, গতিকে তিনিৰ উৎপাদক কি কি হ'ব, এক আৰু তিনি। তাৰপাছতে আমি অন্য এটা উদাহৰণ চাওঁ, নৰ উৎপাদক কি কি হ'ব। এক ন গুণ ন, তিনি তিনি গুণো ন, গতিকে নৰ উৎপাদক আমি কি কি লিখিব পাৰোঁ, এক তিনি আৰু ন। এতিয়া সাধাৰণ উৎপাদক মানে কি। সাধাৰণ মানে উৎপাদক বুলি ক'লে দুইটাতে থাকিব লাগিব, তিনি আৰু নটো দুইটাতে থকা একে উৎপাদক কোনকেইটা আছে আমি চাব লাগিব। ইয়াত চোৱা, তোমালোকে যদি মন কৰা, এক আৰু তিনি তিনিৰ উৎপাদকতো আছে, নৰ উৎপাদকতো আছে, গতিকে সাধাৰণ উৎপাদককেইটা হ'ল এক আৰু তিনি। এতিয়া চাওঁ গৰিষ্ঠ মানে কি। গৰিষ্ঠ মানে হৈছে আটাইতকৈ ডাঙৰ। সাধাৰণ উৎপাদকৰ আটাইতকৈ ডাঙৰ উৎপাদকটো কি আছিলে, তিনি আছিল, গতিকে তিনিটোৱে হ'ব গসাও। এতিয়া অন্য এটা উদাহৰণ চাওঁ আহা, গৰিষ্ঠ সাধাৰণ উৎপাদক। প্ৰথম আমি বিছৰ উৎপাদকটো চাওঁ। বিছৰ উৎপাদকত বিছ কি কি পূৰণ কৰিলে পাওঁ, এক বিছ গুণ বিছ, দুই দহ গুণ বিছ, চাৰি পাঁচ গুণো বিছ, গতিকে বিছৰ উৎপাদকত আমি লিখিব পাৰিম এক দুই চাৰি পাঁচ দহ আৰু বিছ। তাৰপিছত চৌবিছৰ উৎপাদক চোৱা, চৌবিছ কি কি সংখ্যা পূৰণ কৰিলে আমি পাম, এক চৌবিছ গুণ চৌবিছ হয়, দুই বাৰ চৌবিছ, তিনি আঠ গুণ চৌবিছ, চাৰি ছয় গুণো চৌবিছ, গতিকে চৌবিছৰ উৎপাদকবিলাক হ'ব এক দুই তিনি চাৰি ছয় আঠ বাৰ আৰু চৌবিছ। এতিয়া সাধাৰণ উৎপাদক দুইটাতে থকা সাধাৰণ উৎপাদককেইটা কি কি আছে, এক আছে, দুই আছে আৰু চাৰি আছে, নহয়নে, গতিকে এক দুই চাৰিকেইটা সাধাৰণ উৎপাদক বিছ আৰু চৌবিছৰ। এতিয়া সিহঁতৰ গসাও আটাইতকৈ ডাঙৰটো কি হয়, চাৰি হয়। দুইৰ উৎপাদক এক দুই, তিনিৰ উৎপাদক এক তিনি, পাঁচৰ উৎপাদক এক পাঁচ, ঊনৈছৰ উৎপাদক এক ঊনৈছ, তেইছৰ উৎপাদক হ'ল এক আৰু তেইছ। এনেকুৱা যিবিলাক সংখ্যাৰ উৎপাদক কেৱল দুটা হয়, এক আৰু সংখ্যাটো নিজে, তেনেকুৱা সংখ্যাবিলাকক মৌলিক সংখ্যা বুলি আমি কওঁ। উৎপাদকৰ সংখ্যা দুটাতকৈ যেতিয়া বেছি হয় তেতিয়া তাক কোৱা হয় যৌগিক সংখ্যা। যেনে ধৰা চাৰিৰ উৎপাদক তিনিটা আছে, এক দুই চাৰি, ছয়ৰ উৎপাদক এক দুই তিনি ছয়, ত্ৰিছৰ উৎপাদক বহুতকেইটা আছে, নহয়নে, দুটাতকৈ যিহেতু বেছি এইবিলাক সংখ্যা যৌগিক সংখ্যা। এতিয়া চোৱা সহজ নিয়মেৰে আমি গসাও কেনেকৈ উলিয়াব পাৰোঁ। বিছ আৰু চৌবিছৰ গসাও দুইটাকে হৰণ যোৱা হ'ব লাগিব, দুই দহ গুণ বিছ, দুই বাৰ চৌবিছ। তাৰপিছতে চোৱা দহ আৰু বাৰ দুইটাকে হৰণ যোৱা কি সংখ্যা আছে বাৰু, দুই আছে, দুই পাঁচ গুণ দহ হ'ব আৰু দুই ছয় গুণ বাৰ। এতিয়া পাঁচ আৰু ছয়, পাঁচৰ উৎপাদক কি কি, পাঁচক কিহে কিহে যাব, ছয়ক যাব এক দুই তিনিয়ে আৰু ছয়, পাঁচক যাব এক আৰু পাঁচেৰে, দুইটাৰ মাজত সাধাৰণ উৎপাদক অকল একহে আছে, নহয়নে, গতিকে আমি আৰু কৰিব নোৱাৰোঁ। দু বিছ আৰু চৌবিছৰ গসাও হ'ব, ওপৰত যিকেইটা সংখ্যা আমি পালোঁ সেইকেইটাই পূৰণ কৰি দিব লাগিব, দুই পূৰণ দুই। মনত ৰাখিবা কেৱল দুইটাকে হৰণ গ'লেহে আমি পাতিব পাৰোঁ, দুই দুগুণ চাৰি। এতিয়া চোৱা ষাঠি আৰু পঞ্চল্লিছৰ, ষাঠি আৰু পঞ্চল্লিছক ষাঠিক কিহে কিহে হৰণ যাব, দুয়ে যাব, হয়নে, পঞ্চল্লিছক কিন্তু দুয়ে নাযায়, গতিকে আমি দুয়ে কৰিব নোৱাৰোঁ। তাৰপিছত চোৱা তিনিও ষাঠিক যাব, পঞ্চল্লিছকো যাব, বিছবাৰ গ'ল পঞ্চল্লিছক পোন্ধৰবাৰ, গতিকে আমি তিনিয়েহে কৰিব পাৰিম। তাৰপাছত চোৱা বিছক দুয়ে যায়, হয়নে, কিন্তু পোন্ধৰক নাযায়, ঠিক তেনেকৈ পোন্ধৰক তিনিৰে যাব কিন্তু বিছক নাযায়, পাঁচে দুয়োটাকে যাব, নহয়নে, গতিকে আমি কি কৰিব পাৰোঁ, পাঁচেৰেহে কৰিব পাৰিম, পাঁচ চাৰি গুণ বিছ হ'ব আৰু পাঁচ তিনি গুণ পোন্ধৰ। চাৰি আৰু তিনি এই দুয়োটা সংখ্যা কি হৈছে, এই দুয়োটাৰ মাজত সাধাৰণ উৎপাদক অকল একহে আছে, বেলেগ সংখ্যাই দুয়োটাকে হৰণ নাযায়, গতিকে আমি আৰু কৰিব নোৱাৰোঁ। ষাঠি আৰু পঞ্চল্লিছৰ গসাও কি হ'ব, তিনি পাঁচ গুণ পোন্ধৰ। চাৰি আৰু তিনিটো পূৰণ কৰি নিদিবা কিন্তু, মনত ৰাখিবা। তিনি ন আৰু সাত চোৱা, তিনিৰ উৎপাদক কি কি আছিল, এক আৰু তিনি, নৰ উৎপাদক এক তিনি আৰু ন, সাতৰ উৎপাদক কি কি হয়, এক হ'ব আৰু সাত হ'ব। এই তিনিওটাতে মিল থকা চোৱা, এক দুইটাতে তিনিওটাতে আছে, তিনি দুটাতহে আছে, সাতটোত নাই, গতিকে আমি কিহেৰে হৰণ কৰিব পাৰিম, কেৱল একেৰেহে কৰিব পাৰিম, এক তিনি গুণ তিনি, এক ন গুণ ন আৰু এক সাত গুণ সাত, আৰু বেলেগ সংখ্যা আমি কৰিব যিহেতু নোৱাৰোঁ, গতিকে তিনি ন আৰু সাতৰ গসাও কি হ'ব, এক হ'ব।
ছাত্র ছাত্রী সকল পারস্পরিক মৌলিক সংখ্যা কি হয় চাওঁহা দুটা সংখ্যার গরিষ্ঠ সাধারণ গুণনীয়ক যদি এক হয় তেনেহলে হিহতক পরস্পর মৌলিক সংখ্যা বোলে অর্থাৎ দুটা পরস্পর মৌলিক সংখ্যা একর বাহিরে আন কোনো সাধারণ উৎপাদক না থাকে আমি ইতিমধ্যে করে আহিছিল আগত 2,3 উৎপাদকটো হৈছে কেৱল কলে হয় গতি এইটাক পরস্পর মৌলিক সংখ্যা বুলি কয় যিকোনো দুটা মৌলিক সংখ্যা সদায় পরস্পর মৌলিকে হব পরস্পর মৌলিক সংখ্যা দুটা যৌগিকও হব পাৰে 12 35 দুটা ক্রমিক স্বাভাবিক সংখ্যা সদায় পরস্পর মৌলিক এটা উদাহরণ দিছে চোৱা 13 আৰু 93 13 লগত 93 পূরণ করলে 1209 হয় আকো হে সংখ্যা গিতা আমি উলট পালট করিছো একক ঘরটো দহকলে নিছো 31 আৰু 39 পূরণ করিলতো 1209 এনেকয়া সংখ্যা বিলাকক দাপুন সংখ্যা বোলে এতিয়া চোৱা জমজ মৌলিক মানে কি দুটা মৌলিক সংখ্যার মাজত কেৱল এটা যৌগিক সংখ্যা থাকিলে মৌলিক সংখ্যা দুটাক জমজ মৌলিক বোলে 3 আৰু 5 তার মাজত 4টো এটা যৌগিক সংখ্যা গতিকে 3 5 জমজ মৌলিক হয় 11 13 মাজত 12টো আছে যৌগিক সংখ্যা এটো এটা জমজ মৌলিক তারপর মৌলিক ত্রয় মানে কি তিনিটা ক্রমিক মৌলিক সংখ্যা প্রত্যেকর মাজত পার্থক্য 2 হলে তিনিটা মৌলিক সংখ্যাক মৌলিক ত্রয় বলে উদাহরণ স্বরূপে 3 5 7 মাজত 4 আৰু 6টো যৌগিক সংখ্যা আৰু ইহঁতৰ পার্থক্যবোৰ হৈছে 2 5ৰ পৰা 3 বিয়োগ কৰিলে 2 হ'ব আৰু 7ৰ পৰা 5 বিয়োগ কৰিলো 2 হয় গতিকে এই 3 5 7 হৈছে মৌলিক ত্রয় আজিলৈ ধন্যবাদ।